এটা বিগ ব্রেকিং হয় এটা ডাঙৰ খবৰ লৈ আহিছোঁ যিটো খবৰ শুনিলে আপোনালোকৰ আচলতে বুকু কঁপি যাব হয় জাহাঙ্গীৰৰ হত্যাকাৰী এতিয়া গ্ৰেপ্তাৰ কোন হেজন সকলো হৈ কাহিলে কেনেকৈ জাহাঙ্গীৰক হত্যা কৰিছিলে অতি নিহিংসভাৱে কেনেকৈ ছেদ কৰিছিলে আৰু লগতে এতিয়া সুনীল গগৈ ক'ত আছে হত্যাকাৰী গ্ৰেপ্তাৰ কৰিলে কোন হেজন নামো কম কিন্তু সুনীল গগৈ ক'ত আছে সুনীল গগৈ হয়তো চুপাৰি দিয়া নাইতো গতিকে ভিডিঅ'টো শেষলৈকে চাওক আপোনালোকে তেতিয়া আপোনালোকে কথাখিনি গম পাব আৰু এইখিনিতে এতিয়া ডাঙৰ প্ৰশ্ন হৈ আছে যে যিখন পূৰ্ণিমাৰ লজত যিজন তাৰ মেনেজাৰ যিজন মেনেজাৰে আচলতে কালিপক্ষী যি খবৰ ওলাই আছিলে যিজন মেনেজাৰে কৈছিলে যে সুনীল গগৈ লজখনলৈ আহিছিলে 5-6টামান বজাত আহি ৰুম বুক কৰিছিলে সেইখিনিলৈকে ঠিকে আছে তেওঁ দেখা পাইছিলে 30 মে দিনা সেই মেনেজাৰে দেখা পাইছিলে ফটো দেখুৱাইছিলে যে হয় এইজনেই আহিছিলে সুনীল গগৈ কিন্তু এটা ডাঙৰ প্ৰশ্ন এইখিনিতে যে এখন হোটেল তাত CCTV কেমেৰা নাই বুলি কৈছে যিদিন দেখে কেতিয়ালৈকে বোলে CCTV কেমেৰা লগোৱাই হোৱা নাছিলে আৰু সুনীল গগৈ ডকুমেণ্টছ কি কাৰণে ৰখা নাছিলে হোটেল এখনত আহিছে অচিনাক্ত এজন ব্যক্তি যিকোনো ধৰণৰ কাগজ প্ৰমাণ পত্ৰ তেওঁলোকে বিচৰা নাছিলে আৰু তেওঁলোকৰ লগত নাই কিন্তু মুখেৰে কৈছে যে এইজনেই ব্যক্তি এইজনেই সেইজন কাৰণ তেওঁ নিউজত দেখি আছে সুনীল গগৈ সন্ধানহীন গতিকে তেওঁ কৈছিলে মেনেজাৰে ক'লে যে এইজনেই হয় আহিছিলে ৰুম বুক কৰিছিলে আৰু এজন ব্যক্তি আহিছিলে তেওঁ পৰা ফোনত কথা পাতিছিলে গতিকে মানি লৈছোঁ তেওঁ সঁচা কথা কৈছে কিন্তু এতিয়া মেইন প্ৰশ্ন যে সুনীল গগৈ পত্নীয়ে এটা টাইমত কৈছিলে যে 30-31-29 তাৰিখে সুনীল গগৈ ঘৰতে আছিলে এতিয়া পত্নী সেয়া ভাষ্য আপোনালোকেও শুনিছিলে মই কথাখিনি কি কাৰণে কৈছোঁ আপোনালোকে গম পাব সুনীল গগৈ পত্নীয়ে কৈছে যে সুনীল গগৈ সেই তাৰিখত ঘৰত আছিলে এতিয়া কথাটো হ'ল এতিয়া সুনীলৰ পত্নীয়ে সঁচা মাতিছে নে মিছা মাতিছে আৰু এই ল'ৰাজনে মেনেজাৰজনে সঁচা মাতিছে নে মিছা মাতিছে যদি মিছা মাতিছে কি কাৰণে মিছা মাতিছে আৰু সুনীল গগৈ পত্নীয়ে প্ৰথমৰ পৰাই আচলতে এই ঘটনাটোত কৈ আহিছে যে সুনীল গগৈ আছিলে সুনীল গগৈ মানে যে হত্যাকাৰী নহয় সুনীল গগৈ আচলতে কথাখিনি সুনীল গগৈ পত্নীয়ে বাৰে বাৰে লক্ষ্যাত কৈ আহিছে যে সুনীল গগৈ যেতিয়া জেৰা চলাইছিলে CID হওক আৰক্ষীয়ে হওক যে সুনীলে কি কাৰণে জাহাঙ্গীৰ হত্যা কৰিলে কিন্তু সুনীলৰ পত্নীয়ে বাৰে বাৰে নাকচ কৰি আহিছে যে তেওঁ হত্যা যদি কৰিছে আপোনালোকে ধৰক বা কিন্তু তেওঁলোকে গম নাপাওঁ বুলিয়ে কৈ আহিছে গতিকে এতিয়া সুনীলৰ পত্নীয়ে ধৰা পোৱা ভয়তে আচলতে তেওঁ আচল কথাখিনি ক'বলৈ সাহস কৰা নাই নেকি ভয় কৰিছে নেকি যে তেওঁলোকে হয়তো কিবা প্লেন আছে নেকি সুনীল গগৈ পত্নী কিন্তু আমি সকলোৱে ভাবি আছোঁ যে সুনীলৰ পত্নীৰ পত্ৰ গাত আচলতে দুখ নাই তেওঁলোকে নাজানে সুনীল গগৈ ক'ত আছে বাছ তেওঁলোকে এই ঘটনাটো ৰচা নাছিলে বীমা টকাৰ কাৰণে সকলোৱে এতিয়া তেওঁলোকৰ প্ৰতি সহানুভূতি আছে সুনীল গগৈৰ পৰিয়ালৰ প্ৰতি কিন্তু একাংশই এতিয়াও কৈ আছে যে সুনীল গগৈ আচলতে পত্নী পুত্ৰই জানে আৰু সুনীল গগৈয়ে আচলতে জাহাঙ্গীৰ হত্যা কৰিছে কিন্তু এই যিজন মেনেজাৰ এই মেনেজাৰজনে কি কাৰণে তেতিয়াহ'লে মিছা কথা ক'ব মানি লৈছোঁ 1 মিনিটৰ কাৰণে যে মেনেজাৰজনে সঁচা কথা কৈছে তেতিয়াহ'লে সেই একেজন মানুহে সুনীল গগৈ যিহেতু মানুহজনী ভাষ্যমতে 30 তাৰিখৰ দিনা ঘৰত আছিলে তেতিয়াহ'লে দুঠাইত কেনেকৈ থাকিব মানুহজন এতিয়া বেংকৰ মেনেজাৰপিনে কিন্তু এতিয়া সুনীলৰ পত্নীয়ে নচ্ছাত কৈছে যে 30 তাৰিখে কেতিয়াও হ'বই নোৱাৰে সেই ল'ৰাজনে মিছা মাতিছে বুলি সুনীল গগৈ পত্নীয়ে কৈছে কেমেৰাৰ আগত সাংবাদিকৰ আগত তেতিয়াহ'লে এই যিজন বেংকৰ মেনেজাৰ হোটেলৰ মেনেজাৰ তেতিয়াহ'লে তেওঁ আচলতে জেৰা চলোৱা হৈছেনে ভাল হোৱানে তেওঁ মিছা মাতিছে নে সঁচা মাতিছে সেয়া আচলতে আমি উলিয়াব নোৱাৰিম সেয়া আৰক্ষী বা CIDয়ে যদি ভাল ধৰণে তেওঁক জেৰা চলায় যে তুমি সঁচা কৈছা নে মিছা কৈছা যদি মিছা কৈছা কোনে মিছা ক'বলৈ তোমাক উঠুৱাই দিছে কি কাৰণে মিছা কৈছে আৰু ইমান এখন হোটেলত কোনো ধৰণৰ ডকুমেণ্টছ নোলোৱাকৈ এজন অচিনাক্ত ব্যক্তিক ৰখোৱাটো জানো কৰ্তব্য দায়িত্ব কেনেকৈ ৰখাবলৈ পালে সুনীল গগৈ হোটেলৰ ৰুম কেনেকৈ বুক কৰিবলৈ সুবিধা পালে তেতিয়াহ'লে এই হোটেলৰ এই যিজন ল'ৰা তেওঁক আচলতে জেৰা চলোৱা হৈছে নাই ভালকৈ যদি ভাল ধৰণে জেৰা চলাই হয়তো তেওঁ সকলো কৈ দিব কিমান সঁচা কিমান মিছা কথাখিনি নহয় জানো বা যি কি নহওক এতিয়া সুনীল গগৈ পৰিয়ালত সুনীল গগৈ পত্নীয়ে কথাখিনি জানি মেলি লুকুৱাইছে নেকি
সাহস হোৱা নাই নেকি এতিয়া, যিহেতু এতিয়া ধৰা পৰা ভয়ত ক'বলৈ সাহস হোৱা নাই নেকি যে তেওঁলোকে যে এই কামটো কৰিছে? মই জাষ্ট অনুমান কৰিছোঁ, মই যে ক'ব যোৱা নাই যে সুনীল গগৈ পত্নীয়ে আচলতে সুনীলক লুকুৱাই থৈছে বা সুনীল ঘটনাটোত জড়িত বুলি। আৰু এটা ডাঙৰ প্ৰশ্ন, গোগামুখত আমি শুনিবলৈ পাইছিলোঁ যে যি দুজন চাইনডাকৰ আলফা তেওঁলোকে গোগামুখৰ এখন হোটেলতে তেওঁলোকে আলোচনা কৰিছিলে কেনেকৈ হত্যা কৰিব জাহাংগীৰক। তেতিয়াহ'লে সুনীল গগৈকো গোগামুখৰ সেই হোটেলতে ৰুম বুক কৰিছিলে। এই ঘটনাটোত আচলতে আমি যিমান ভাবি আছোঁ সিমান ধৰণৰ নহয়, তেনেকুৱা ধৰণে হোৱা নাই নেকি আচলতে ঘটনাটো? আমি যিধৰণে ভাবি আছোঁ যে তৃতীয় পক্ষ জড়িত আছে, তৃতীয় পক্ষই হয় তৃতীয় পক্ষই আচলতে জাহাংগীৰ সুনীলক হত্যা কৰিলে, আৰু হত্যা কৰি আচলতে এনেকুৱা নেকি ঘটনাটো যে সুনীল গগৈক আচলতে এই ঘটনাটোত আচলতে তেওঁক মানে বস্তুটো সুনীলৰ নাম লৈ লৈ পিনি আচলতে বস্তুটো হেৰি কৰি থকা হৈছে নেকি যে সুনীলে হোটেলত ৰুম বুক কৰিছিলে, এইটো এটা মিছাকৈ আচলতে যি তৃতীয় পক্ষই হত্যা কৰিলে তেওঁলোকে আচলতে এইবিলাক নাটক কৰি আছে নেকি? যে সুনীল গগৈ আচলতে সুনীলক এনেই আচলতে এতিয়া বৰ্তমান সময়ত সুনীলে যে গোটেইখিনি কাম কৰিলে সেই বস্তুটো আচলতে দেখুওৱা হৈছে নেকি? কাৰণ পত্নীয়ে পিছদিনাখন দিনা সুনীল গগৈ ঘৰত আছে বুলি কৈছে, পিছদিনাখন দিনা সেই ল'ৰাজনে কৈছে হোটেলত ৰুম লৈছে। আকৌ আমি ভিডিঅ' পাইছিলোঁ যে সুনীল গগৈ মাস্ক বিচাৰিছিলে, মাস্কখন কি কাৰণে বিচাৰিছিলে সুনীল গগৈ? গতিকে এই গোটেই ঘটনাটো এটা আচলতে একদম ৰহস্যৰ মাজলৈ সোমাই সোমাই গৈ আছে। আৰু এতিয়া যে আপোনালোকক মই কৈছোঁ যে জাহাংগীৰ হত্যাকাৰী গ্ৰেপ্তাৰ কৰিলে, আপোনালোকৰ হয়তো শুনি আপোনালোকৰ মন গৈ আছে, ইচ্ছুক হৈ আছে যে কোন সেইজন হয়। এইখিনিতে কৈ লওঁ যে আজি দুদিন তিনি আজি চাৰি পাঁচদিনৰ আগত ওলাইছিলে যে জাহাংগীৰ হত্যা কেনেকৈ কৰিছিলে, সেই দুজন চাইনা কৰা উগ্ৰপন্থীয়ে কেনেকৈ নিহিতভাৱে ডিঙি কাটিছিলে, আৰু কেনেকৈ আচলতে তেওঁলোকে আহি তাত হত্যা কৰাৰ পিছত থাকি মেলি সেই গাঁওখনতে তাৰপিছত তেওঁলোক ৰাওনা হৈছিলে অৰুণাচললৈ, আৰু অৰুণাচলত চি আই ডিয়ে অভিযান চলাইছিলে সেই দুজনক ধৰিবৰ কাৰণে। কিন্তু আজিলৈকে অতি দুখেৰে কওঁ যে আজিলৈকে ধৰিব পৰা নাই চি আই ডিয়ে, তেওঁলোকক গ্ৰেপ্তাৰ কৰিব পৰা নাই। গতিকে মই জাষ্ট আপোনালোকক এইটো কাৰণেই কৈছোঁ যে জাহাংগীৰ হত্যাকাৰী যদি ধৰা পৰিয়ে আছে তেতিয়াহ'লে সেই দুজনক এতিয়ালৈকে কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা হ'ব পৰা নাই চি বি চি আই ডিয়ে, কি কাৰণে হ'ব পৰা নাই, ধৰিব পৰা নাই। যদি সেই দুজনক কৰায়ত্ব কৰিব পাৰে, ধৰিব পাৰে, হয়তো গোটেই কথাখিনি আচলতে কোনে তেওঁলোকক চুপাৰি দিছিলে, কোনে আচলতে তেওঁলোকক পইচা দিছিলে, এই গোটেই কথাখিনি আচলতে ৰহস্য ওলাই পৰিলে হয়। কিন্তু এতিয়াও ঘটনাটো এনেকুৱা এটা মানে মেৰপাকত সোমাই আছে, কোনেও ধৰিব পৰা নাই। সুনীল গগৈ পৰিয়ালে আচলতে সুনীল গগৈ জাহাংগীৰ হত্যা কৰিলে নেকি, এনেকুৱাও আচলতে এটা প্ৰশ্ন মানুহৰ। সুনীলৰ পত্নীয়ে সকলো জানে নেকি, কিন্তু জানিও নজনা ভাও ধৰিছে। আৰু এই হোটেলৰ যিটো এতিয়া আকৌ লাহে লাহে আচলতে ইমান দেৰিকৈ আচলতে এইবিলাক কথা পোহৰলৈ আহিছে যে সুনীলে ৰুম বুক কৰিছিলে, তেতিয়াহ'লে কি কৰিছিলে, কাৰ লগত আছিলে, কি আলোচনা হৈছিলে হোটেলত যদি আছিলে, ভাবিলে আছোঁ। আৰু আচলতে এই ঘটনাবিলাক সুনীল গগৈ পিনে কোৱাই থকা হৈছে, লাষ্টত এইটো ওলাবগৈ যে সুনীলেই আছে, সুনীল গগৈ আচলতে, সুনীল গগৈক আচলতে বহুতো মানে শুনিবলৈ পাইছোঁ যে সুনীল গগৈকো আচলতে হত্যা কৰা হ'ল, জাহাংগীৰ হত্যা কৰা দিনে আচলতে সুনীলকো হত্যা কৰি পেলালে। কিন্তু তৃতীয় পক্ষই আচলতে এই ঘটনাটোত আচলতে সুনীল গগৈকে যে জীয়াই আছে, সুনীল গগৈ পিনেই আচলতে কাহিনীটো মানে দেখুৱাই আছে যে সুনীল আছে, সুনীলেই আচলতে কামটো কৰি সুনীল লুকাই আছে। অৱশেষত ঘটনাটো তেনেকৈ ওলাবগৈ আৰু কোনোদিন অপৰাধী নোলায়। জোনমনি আমাৰ ঘটনাটোত যিধৰণে আচলতে আপোনালোকে গম পাইছিলে, যিধৰণে ইটোৰ পিছত ইটো তথ্য প্ৰমাণ ওলাই আছিলে, আমি ভাবি আছিলোঁ যে ধৰা পৰিব কোনোবাজন নহয় কোনোবাজন হত্যাকাৰী আচলতে কোনে হত্যা কৰিলে, ওলাব ওলাব বুলি আমি ভাবি আছিলোঁ। যিহেতু চি আই ডি আহিছিলে, চি বি আই আহিছিলে, ইমান এটা ডাঙৰ ইনভেষ্টিগেশ্যন টীম, কিন্তু তেওঁলোকেও সকলো আচলতে যিখিনি অসমবাসীয়ে যে ভাবি আছিলে সেইখিনি আচলতে অথলে গ'ল। চি বি আই আচলতে লাষ্টত কৈ দিলে, আপোনালোকে গম পায় কি তথ্য কি দিলে প্ৰমাণ, যে জোনমনি আভাই নিজে স্পীডত গৈ সেই কণ্টেইনাৰখনক খুন্দিয়াই মৰিছিলে বুলি। কিন্তু আজিলৈকে কোনো এজন অপৰাধী গ্ৰেপ্তাৰ কৰিব নোৱাৰিলে। আৰু এনেকুৱাই আচলতে এই ঘটনাটোতো আচলতে এনেকুৱা হ'বলৈকে গৈ আছে বুলি আমাৰ এটা ধাৰণা হয়। বা যি কি নহওক, এতিয়ালৈকে কোনো ধৰণৰ অপৰাধী গ্ৰেপ্তাৰ কৰিব পৰা নাই এই ঘটনাটোত। কিন্তু ঘটনাটোত কিন্তু নতুন নতুন আচলতে ক্লু, নতুন নতুন ৰহস্য, কিন্তু অপৰাধী ধৰিব পৰা নাই, কিন্তু নতুন নতুন ৰহস্য কিন্তু ওলাই আছে, ওলাই গৈ থাকিব, চাই থাকক আপোনালোকে, আৰু ওলাব। গতিকে কি হয় নাজানো, কেতিয়া অন্ত পৰিব নাজানো। জাহাংগীৰ মুণ্ডটো আজিলৈকেতো যদি সেইটো মুণ্ড ক'ত থাকিব, মুণ্ড হৈ, কিন্তু জাহাংগীৰ হত্যাকাৰী কোন, এতিয়ালৈকে কোনে কৰিলে, সুনীল গগৈ প্ৰকৃততে জীয়াই আছেনে নাই, সুনীল গগৈ পত্নীয়ে সঁচা কৈছেনে মিছা কৈছে, সেই হোটেলৰ মেনেজাৰজনে সঁচা কৈছেনে মিছা কৈছে, আচলতে এটা ৰহস্য বুলি ক'ব লাগিব। আৰু যি কি নহওক, ভিডিঅ'টো ইমানেই আছিলে, আপোনালোকক জনালোঁ কেনেকুৱা পালে নাজানো, যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, চেনেলটো ছাবস্ক্রাইব এটা কৰি দিব, আৰু যদি কিবা নতুন আপডেট পাওঁ আপোনালোকৰ মাজলৈ তথাপি ইয়াতে আনিবলৈ চেষ্টা কৰিম। ভালে থাকক, সকলে থাকক, আপোনালোক সকলো জয় আছে, জয় বাবে।